Hello friends, welcome to my channel. কি খবৰ আপোনালোকৰ? So মই ৰিসেন্টলি এইকেইদিনত অলপ ক্ৰিপ্টোকাৰেন্সি ৰিলেটেড কিছুমান ভিডিঅ'জ কৰি আছো। আশা কৰিছোঁ আপোনালোকে চাইছে। সো মই লিংক দি দিছোঁ এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত আপোনালোকে চাব পাৰে। খুব সৰল খুব সহজ ভাষাত মই ক্ৰিপ্টোকাৰেন্সি কি বুজাবলৈ চেষ্টা কৰিছোঁ। সো আপোনালোকে কাইন্ডলি চাব, মই ডেসক্ৰিপচনত দিছোঁ লিংক। এতিয়া কথাটো আহিছে যে আপোনালোকে শুনিছে চাগে হোৱাট ইজ NFT চাৰিওফালে NFT কথা মানুহে কৈ আছে। সো NFT কি হয়নো? NFT নন ফাঞ্জিবল টোকেন, কিন্তু মানে হয় কি বস্তু NFT? আৰু আগতেতো আমি NFT বিষয়ে কেতিয়াও শুনা নাছিলোঁ। সো হোৱাট এক্সেক্টলি ইজ NFT? আৰু NFT কিহত কাম আহে? NFTৰ কি ইউটিলিটি? আমাৰ লগত কি ৰিলেশ্যন NFT? সো NFTৰ এব্ৰিভিয়েশ্যন মানে ফুল ফৰ্মটো হৈছে নন ফাঞ্জিবল টোকেনছ। ইয়াত কৈছে যে আৰ এ স্পেচিয়েল কাইণ্ড অফ ক্ৰিপ্টো এছেট ইন উইচ ইচ টোকেন ইজ ইউনিক এজ অপ'জ টু ফাঞ্জিবল এছেটছ লাইক বিটকইন এণ্ড ডলাৰ বিলছ। সো NFT হৈছে এটা ক্ৰিপ্টো ৰিলেটেড এটা প্ৰপাৰ্টি বা এছেট, য'ত এভৰি এণ্ড ইচ NFT ইজ ইউনিক। মানে এটা NFT ইটোৰ লগত নিমিলে, একেই নহয় ভেলিউ, চবৰে ভেলিউ বেলেগ, চবৰে মানে ধৰক কি বুলি ক'ম, চব বেলেগ বেলেগ এটা ডিফাৰেণ্ট এটা ভেলিউ থকা NFT। যেনেকৈ ধৰক $1 ইজ অলৱেজ $1, ঠিক আছে, 1 rupee ইজ 1 rupee। কিন্তু NFT তেনেকুৱা নহয়। এতিয়া মোৰ হাতত যদি এটা NFT আছে আৰু আপোনাৰ হাতত এটা NFT আছে, চ' এই দুটা NFT মানে কেতিয়াও একেই হ'ব নোৱাৰে, দুটাৰ ভেলিউ বেলেগ। চ' বিটকইন হওক, ডলাৰ বিলছ হওক, এইসমূহ হৈছে ফাঞ্জিবল এছেট, বিকজ দে আৰ অল ৱৰ্থ এক্সেক্টলি দ্য ছেইম এমাউণ্ট, হয়নে নহয়? মানে ধৰক মোৰ 5টা বিটকইন আছে মোৰ হাতত, চ' সেই 5টা বিটকইন ইণ্ডিভিজুৱেল বিটকইনৰ ভেলিউটো বা প্ৰাইচটো একেই, হয়নে নহয়? মোৰ 5টা বিটকইনৰ ভিতৰত মই ধৰক নাম দিলোঁ বিটকইন 1, বিটকইন 2, বিটকইন 3, বিটকইন 4, বিটকইন 5। এতিয়া বিটকইন 1 যিটো আছে মোৰ, সেইটো বিটকইন 3 লগত একেই ভেলিউ, বা বিটকইন 2 যিটো, সেইটো বিটকইন 4 লগত একেই ভেলিউ। কিন্তু মোৰ হাতত ধৰক 5টা NFT আছে, সেই 5টা NFT বেলেগ ভেলিউ হ'ব। সেই 5টা NFT টোটেলি ডিফাৰেণ্ট এণ্টিটি। মানে মই ক'ব নোৱাৰিম যে NFT 1 আৰু NFT 2 মোৰ একেই, হ'বই নোৱাৰে সেইটো। চ' বুজি পাইছে অলপ? চ' NFT ইউনিক হয়, ইচ NFT ইজ ইউনিক। এতিয়া আমি যদি অলপ হিষ্ট্ৰীত যাওঁ, 2021 কথা, এটা 10 ছেকেণ্ডৰ ভিডিঅ' এজন আৰ্টিষ্ট বিপুল নামৰ আৰ্টিষ্টে অনলাইন $6.6 মিলিয়ন US চেণ্ড কৰিছে। এইটো মানে ভাবিব নোৱাৰা এটা কথা। চ' মানে NFT তেনেকুৱা বস্তু, আপোনাৰ ধৰক মানে কি ক'ম, এইটো মানে বহুত কিবা কিবি ফেক্টৰ আছে, যি ফেক্টৰবিলাকে প্ৰাইচটো মানে অভাৱনীয় এটা প্ৰাইচ কৰি দিয়ে, যিটো আমি মানে ইমাজিন কৰিব নোৱাৰোঁ। কিন্তু এনেই চাবলৈ গ'লে ধৰক এতিয়া কিছুমানে অলৰেডি মানে হেৰি কৰিছে যে জাষ্ট পিচ অফ আৰ্ট বা ডিজিটেল পিচ অফ আৰ্ট বা যিকোনো আমি ইভেন স্ক্ৰীনশ্বট মাৰিও কিছুমান থ'ব পাৰোঁ, বা মই নিজে আৰ্ট বনাব পাৰোঁ, মই যদি আৰ্টিষ্টিক ফিল্ডৰ নহয়ো। চ' তেনেস্থলত ইমান মিলিয়নছত কেনেকৈ যাব পাৰে এটা পিচ অফ আৰ্ট? চ' তেনেকুৱা কিছুমান ডিবেটছ আছে, কণ্ট্ৰভাৰ্চিজ আছে। কিন্তু যিয়ে নহওক, NFT ৱৰ্ডটো বা NFT ফেনমিননটো এতিয়া মানে ট্ৰেণ্ডিঙত আছে। এইটো বৰ্তমান মানে সকলোৱে NFT কি হয় জানিব বিচাৰিছে, বা যিসকলে অলৰেডি জানে NFT বিষয়ে, তেওঁলোকে NFT কিনিছে, NFT ক্ৰিয়েট কৰিছে। চ' তেনেকুৱা মানে কথা এটা। চ' এতিয়া why are NFTs important? আমি এতিয়া মানে কি বুলি ক'ম, এইটো এতিয়া আমি সেইটো ডিছকাছ নকৰোঁ। আমি where do you buy or sell NFTs? এতিয়া ডিজিটেল আৰ্টৱৰ্ক NFTs are mostly sold on specialized marketplaces such as Zora, Rarible, OpenSea. মেইনলি পপুলাৰ হয় OpenSea. চ' এইসমূহ ছাইটছত আমি NFT পাৰচেজ কৰিব পাৰোঁ, কিনিব পাৰোঁ আৰু চেল কৰিব পাৰোঁ, ঠিক আছে। আৰু এতিয়া হাউ ডু NFTs ৱৰ্ক, এইটো এটা ইম্পৰ্টেণ্ট কথা। চ' ইফ ইউ আৰ ইণ্টাৰেষ্টেড ইন DeFi, ইউ মাইট হেভ হাৰ্ড অফ দ্য ERC-20 ষ্টেণ্ডাৰ্ড। আচ্ছা, এইবিলাক আকৌ টেকনিকেল হেৰিয়াত গৈছে।
এতিয়া মেইন কথাটো হ'ল যে NFT আপুনি নিজেই ক্ৰিয়েট কৰিব পাৰে, ময়ো নিজে ক্ৰিয়েট কৰিব পাৰোঁ। এই যে প্লেটফৰ্মকেইটাৰ নাম দিলে আপোনালোকে চাব পাৰে, জ'ৰা, ৰেৰিবল, অ'পেনচি, এই প্লেটফৰ্মবিলাকত আপুনি কিছুমান মানে আৰ্টৱৰ্ক আপুনি নিজে ডিজাইন কৰিব পাৰিব। তাৰপিছত আপুনি ধৰক কিছুমান ফটোগ্ৰাফী আপুনি আৰ্টত মানে কনভাৰ্ট কৰিব পাৰিব। আৰু আপুনি ইউনিক মানে ধৰক এখন আপুনি চেলফি উঠিলে, সেই চেলফিখন আপুনি ধৰক তাক মানে ডিফাৰেণ্ট ৱেজত আপুনি এডিট কৰা অপশ্যন আছে। 100 ৱেজত আপুনি এডিট কৰিব পাৰিব এখন চেলফিত। ক'ৰবাত ধৰক আপুনি কমপ্লিট বুজিব চেষ্টা কৰক, আপুনি কমপ্লিট ধৰক সেই একেখন চেলফিকে আপুনি মানে এখন ব্লেক এণ্ড হোৱাইট কৰিলে, এখন ধৰক অলপ মানে পোষ্টাৰাইজ কৰিলে, আপোনাৰ ধৰক বা কোনোবা ছেচুৰেশ্যন বঢ়াই দিলে ক'ৰবাত, ঠিক আছে। চ' এনেকুৱা কিবা কিছুমান ফিল্টাৰ লগালে, চ' সেইটোতো আমি আমাৰ মোবাইলতে পাৰোঁ নহয় জানো। চ' সেই তেনেকুৱা কিছুমান আপুনি এডিটিং কৰিব পাৰে, তেনেকুৱা মাৰ্কেট প্লেচে আছে, মানে ধৰক অ'পেনচি এটা তেনেকুৱা হ'ল। চ' সেইবিলাক মানে বৰ্তমান ট্ৰেণ্ডিঙত হৈ আছে। কিছুমানে কৈছে যে এইবিলাক পাগলামি কথা, একদম ভেলুলেছ, আৰু NFT একো ৱৰ্থ নাই একচুৱেলি। চ' দিছ ইজ অল গয়িং টু বি এ বিগ স্কেম, মানে টু বি ৰিভিল লেটাৰ, তেনেকৈ বুলিও কৈছে। চ' ক'ব নোৱাৰোঁ এতিয়া, বাট যিয়ে নহওক এতিয়াতো ট্ৰেণ্ডিঙত আছে NFT। চ' তাৰপিছত কথাটো হ'ল যে কমপ্লিট এইবোৰ ব্লক চেইনত থকা বস্তু, কিন্তু NFTs আৰ নট ক্ৰিপ্ট' কাৰেঞ্চি। কাৰণ ক্ৰিপ্ট' কাৰেঞ্চি, মই সেই আকৌ আমি আগৰ প্ৰিভিয়াছ হেৰিটোলৈ গ'লোঁ, ক্ৰিপ্ট' কাৰেঞ্চি আৰ ফাঞ্জিবল এছেট, কিন্তু NFTs আৰ নট ফাঞ্জিবল, দে আৰ নট নন ফাঞ্জিবল। ওৱান NFT কেনট বি এক্সচেঞ্জ উইথ আনাডাৰ, এভৰি NFT ইজ আ ইউনিক। চ' লাহে লাহে যেতিয়া আমাৰ এই ধৰক এতিয়া মেটাভাৰ্ছৰ কথা আহিছে, চ' এইবিলাকত কি হ'ব, লাহে লাহে এইবিলাক মানুহে মানে বুজিবলৈ ল'ব। যেনেকৈ ধৰক ইণ্টাৰনেট যেতিয়া প্ৰথম মানে আহিছিলে, তেতিয়া ধৰক কিমান মানুহ আছিলে যোনে ইণ্টাৰনেটৰ বিষয়ে জানিছিলে, হয় নে নহয়। আমি লাহে লাহে শিকিছোঁ, লাহে লাহে বুজিছোঁ, প্লেটফৰ্ম ইউজ কৰিছোঁ। বা আপুনি ইমেজিন কৰক 2006-07 ইণ্টাৰনেটৰ কি স্পীড আছিলে, এখন মানে ইভেন গুগল পেজটো খোল খাওঁতে কিমান টাইম লাগিছিল। চ' এতিয়া ইণ্টাৰনেট ক'ত পালেগৈ। চ' ইণ্টাৰনেটৰ পিছতে নেক্সট বিগ থিং ইজ ক্ৰিপ্ট' কাৰেঞ্চি বুলি কোৱা যায়, বা ব্লক চেইন। অ'কে, চ' এই সকলো বস্তুবিলাক NFT হওক, ক্ৰিপ্ট' কাৰেঞ্চি হওক, এই সকলো বস্তুবিলাক পচিবল হৈছে বিকজ অফ ব্লক চেইন, বিকজ অফ দ্য ব্লক চেইন টেকন'লজি। চ' সেই তেনেকুৱা কথা। মই ভিডিঅ'ছ কৰি যাম। চ' মই আজি এইটো বিষয়ে মই ক'ব বিচাৰিছিলোঁ। চ' এটা শ্বৰ্ট ভিডিঅ' কৰিলোঁ। আপোনালোকে যদি ভাল পায়, কাইণ্ডলি কনচিডাৰ টু ছাবস্ক্ৰাইব মাই চেনেল। আৰু মই আৰু বেলেগ বেলেগ কণ্টেণ্টৰ ওপৰতো মই টপিক্সৰ ওপৰতো কণ্টেণ্ট ক্ৰিয়েট কৰি আহিছোঁ, আপোনালোকে চাব পাৰে। যদি ভাল পাইছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব, আৰু প্লিজ শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত। থেংক ইউ ছ' মাছ। আজিলৈ ইয়াতে সামৰিছোঁ।